के तीर चल गए तेरी दीवानी नमस्कार नतुन भिडिओले आपनालोक सकलोके स्वागतम जनाइছো जेहेतु विशाल फुकনৰ কথা মই নতুনকে কবলে একো প্ৰয়োজন নাই কাৰণ কি কৰি আছে বৰ্তমান সময়ত সকলো ৰিপৰ্ট হয়তো আপোনালোকে পায়ে আছে কিন্তু এই বিশাল ফুকন ইমান এটা উচ্চাকাংক্ষাৰ যে টকা পইচাৰ ক্ষেত্ৰত যে ইমান এটা উচ্চাকাংক্ষাৰ ব্ৰতি মানে বলি হৈ বৰ্তমান এতিয়া ৰঙাঘৰৰ ভাত খাবলগীয়া হৈছে এটুকে প্ৰমাণ কৰে যে সোনকালে ধনী হ'ব বিচাৰিলে লাষ্টৰ যেটো পৰিণতিটো কি হয় কিন্তু এই বিশাল ফুকনৰো আছিল অন্য এক প্ৰতিভা যাৰ গান শুনিলে কব লৰাজন এই ভাগে ফেমাস নহয় এইটো ভাগেও ফেমাস হ'ব পাৰিলেহেতেন হসাকে মানে দেখি পাহানি বেয়াও লাগে কেতিয়াবা অইনটো কাৰণে নহয় কাৰণ হি যেটো কৰ্ম কৰিছে তাৰ প্ৰায়শ্চিত্ত হ'বই লাগিব কিন্তু হি নিজকে ফেমাস কৰিবৰ কাৰণে বা টকা ঘটাৰ অন্য বহুত উপায় আছিল কিন্তু হেতুত নগৈ তাৰ হয়তো নিজৰ যিখিনি গুণাগুণ হি মানে বহুত নিউজত পাইছো যে হি বিশেষকে মানে পঢ়া শুনাৰ ক্ষেত্ৰটো বহুত চুকা আছিল গতিকে এই চুকা লৰাজনে নিজৰ যিখিনি গুণ এই গুণখিনি বিচাৰি পোৱাত হয়তো তেওঁ ভুল হ'ল যাৰ কাৰণে আজি এটু পৰ্যায় পাবলগীয়া হ'ল মাত্ৰ 22 বছৰ বয়সতে ইমান এটা বেয়া কামৰ মানে হি কৰিবলে কেনেকে চিন্তা কৰিব পাৰিলে আৰু সবতকে ডাঙৰ কথা তাক বিশ্বাস কৰি যে পইচা বিলাক দিছিলে সেই সকল বাৰু কেনেকুৱা হ'ব যিকি নহওক মই আজি বিশালৰ ভাল বেয়া হেবু কবলে অহা নাই কিন্তু ভালৰ মাজতো যে বেয়া থাকে বা বেয়াৰ মাজতো ভাল গুণ থাকিব পাৰে যেটো এটা পইচাৰ ইপিঠি হিপিঠি গতিকে বিশালৰ কালৰ গাটো এটা আছিল সুপ্ত প্ৰতিভা যেটো প্ৰতিভাক হি চিনি পোৱাত গণ্ডগোল কৰিলে হি যেটো প্ৰতিভা মানে আছিল তাৰ সেই সুপ্ত প্ৰতিভাটো যদি চিনি পালেহেতেন আজি হয়তো হি ৰঙাঘৰৰ আলহী হ'ব নালাগিলেহেতেন দুদিন দেৰিকে হ'লহেতেন ফেমাস কিন্তু যাৰ যেটো ফেমাস হ'লহেতেন সকলো মানুহৰ আজি আদৰৰ হ'লহেতেন আজি বিশালক দেখিলে মানুহে লগেৰা নিদিলেহেতেন সেয়ে মানে সোনকালে ধনী হ'বলে গৈ হি মানে এটাৰ পাছত এটাকে ভুল কৰি গ'ল আৰু বৰ্তমান হি য'ত থাকিব লাগে ত'ত আছে কিন্তু হসাকে ভাল ফালে গ'লহেতেন আমাৰ অসমৰ কাৰণেও হয়তো ভাল হ'লহেতেন মানে তাৰ যেটো কণ্ঠ যাদুকৰী কণ্ঠ আপোনালোকে এবাৰ শুনক তেতিয়া গম পাব হসাকে এইটো ৰাস্তা হি কিয় নাভাবি ইমান বেয়া এটা ৰাস্তা কিয় ভাবিলে হেতু অকল বিশালৰ বাদে কাৰো ওচৰত উত্তৰ নাই बीते गुजरे लम्हों की सारी बातें तड़पाती है दिल की सुर्ख दीवारों पे बस याद ही रह जाती है बाकी सब सपने होते हैं अपने तो अपने होते हैं अपने तो अपने होते हैं घटाओं में रहेंगे तू बरखा मेरी मैं तेरा बादल पिया जो तेरे ना हुए तो किसी के ना रहेंगे दीवानी तू मेरी मैं तेरा पागल पिया वाली गले कहने दे धड़कन दिल दिए तेनु पहचाने मैं हूँ यार तू है मेरे रब भी ये जाने तू रह सकती नहीं मैं रह सकता गुल बन के मैं खिल जावा इतनी सी है दिल की यार जो तेरी नदियों में बह जावा तेरे खेतों में लहरावा इतनी सी है दिल की यार जो हो माई मेरी क्या फिक्र तुझे क्यों आग से दरिया बहता है तू कहती थी तेरा चांद हूँ मैं और चांद हमेशा रहता है हो माई मेरी क्या फिक्र तुझे क्यों आग से दरिया बहता है तू कहती थी तेरा चांद हूँ मैं और चांद हमेशा रहता है तेरी मिट्टी में मिल जावा गुल